এই সপ্তাহে কিউ উপার্জন হোৱা নাই। বন্ধ কৰি পইচা উলিয়া। ও দাদা। বুজিছনে? নুকসান হৈ যাব মোৰ। পইচা উলিয়া। মোৰ সৰ একুয়ে নাই। ককাই আপোনাৰ ৰুমাল পৰি গ'ল। ককাই ককাই চৰিয়ালি। अरे भाई जुआई निजे आई से हो रेकर घर लय उत्पुस नगरा नहीं की सर अरे लय जुआई हो तक खेली गोल चीफ शिकार पर निकले चीफ रेड चीफ पावर ऑफ रियल लेदर।